সাবস্ক্রাইব কৰক অসমীয়া মুছলিম ইউটিউব চেনেলক আৰু ভিডিঅ'টো লাইক কৰক, লগতে বেল আইকন প্ৰেছ কৰক আমাৰ নিয়মিত আপডেটসমূহ পাই থাকিবলৈ। ধন্যবাদ। আসসালামু আলাইকুম বন্ধুসকল, কেনে আছে আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আজি আমি আলোচনা কৰিম আধাৰ কাৰ্ডৰ চেণ্টাৰ ল'বলৈ আপুনি কি কৰিব লাগিব। ইতিমধ্যে মই আগৰ ভিডিঅ'টোত আপোনাক জনাইছিলোঁ আধাৰ কাৰ্ডৰ চেণ্টাৰ ল'বৰ বাবে কি কৰিব লাগে, ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব। আজি আমি দেখুৱাওঁ আপুনি অনলাইন কিদৰে আপুনি আধাৰ কাৰ্ডৰ চেণ্টাৰৰ বাবে ৰেজিষ্টাৰ কৰিব লাগিব। গতিকে যদি আপোনালোকে আগৰ ভিডিঅ'টো চোৱা নাই তেন্তে এই আই বাটনটোত ক্লিক কৰিব, আগৰ ভিডিঅ'টো পাই যাব। গতিকে বন্ধুসকল, আজি আমি নতুন ভিডিঅ' এটা আগবঢ়াম। গতিকে বন্ধুসকল আহক চাই লওঁ। Prophets day when we were all just one in unity, but now we're spread out. Wish we could turn back time. বন্ধুসকল, আধাৰ কাৰ্ডৰ ৰেজিষ্টাৰ কৰিবৰ বাবে পোনপ্ৰথমে আপুনি CSC চেণ্টাৰ ল'ব লাগিব, আৰু CSC চেণ্টাৰৰ বাবে আপুনি অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদন কৰিবৰ কাৰণে আপুনি আপোনাৰ লেপটপত যাব। লেপটপত গৈ আপুনি মজিলা ফায়াৰফক্স যিটো ব্ৰাউজাৰ আছে সেইটো ইউজ কৰিব। আন ব্ৰাউজাৰ ইউজ নকৰিব, কাৰণ আন ব্ৰাউজাৰবিলাকত আপোনাৰ কাম নকৰে। মজিলা ফায়াৰফক্সত গৈ পেলাই আপুনি গুগলৰ ৱেবছাইটটোলৈ যাব। গুগলৰ চাৰ্চত গৈ পেলাই আপুনি CSC ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্টাৰ অনলাইন ক্লিক কৰিব। এই যোনটো প্ৰথম চাইট আহিব সেই চাইটটোত ক্লিক কৰিব, নিউ CSC এপ্লিকেশ্যন, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এই আপুনি স্ক্ৰীণটো দেখিবলৈ পাব য'ত পোনপ্ৰথমে আপোনাক আপোনাৰ আধাৰ নম্বৰটো দিবলৈ কোৱা হৈছে। গতিকে আপুনি আপোনাৰ আধাৰ নম্বৰটো টাইপ কৰিব লাগিব। আধাৰ নম্বৰটো টাইপ কৰাৰ পাছত আমি OTP-ত ক্লিক কৰিম। ইৰিছ আৰু ফিংগাৰপ্ৰিণ্ট ক্লিক নকৰোঁ কাৰণ আমাৰ এই দুটা ডিভাইচ নাই। আমি OTP-ত ক্লিক কৰিব লাগিব। তাৰপিছত আমি কেপচাটো মাৰি দিম। কেপচা মাৰি আমি ছাবমিট কৰিম। ছাবমিট কৰাৰ লগে লগে আপোনাৰ আধাৰ কাৰ্ডৰ লগত যিটো আপোনাৰ মোবাইল নম্বৰ বা ইমেইল দিয়া আছে সেইটোত আপোনাৰ এটা OTP যাব, আৰু OTP জেনেৰেট হৈ গৈছে আপুনি দেখিছে। তাৰপাছত আমি OTP-টো ইয়াত মাৰি দিব লাগিব। OTP টাইপ কৰাৰ পাছত ভেলিডেট OTP-ত ক্লিক কৰিব। প্ৰচেচিং হ'ব, কিছু টাইম লাগিব পাৰে। কেতিয়াবা চাইটটো প্ৰব্লেম হয়, কেতিয়াবা এবাৰত প্ৰচেচিং হৈ পেলাই ফেইল দেখাই দিয়েগৈ। ইয়াত মোৰ আকৌ এবাৰ ফেইল দেখাইছে, গতিকে মই আকৌ এবাৰ কৰিম। ভেলিডেট OTP-ত আকৌ এবাৰ ক্লিক কৰিব, একো অসুবিধা নাই। এয়া মোৰ ভেলিডেট হৈ গৈছে আৰু মোৰ এই আধাৰ কাৰ্ড আহি গৈছে। ইয়াত দেখিবলৈ পাইছে মোৰ ডিটেইলছ দিয়া আছে আধাৰ কাৰ্ডত। এতিয়া মই মোৰ ডিটেইলছবিলাক ফিল কৰিব লাগিব। CSC চেণ্টাৰ নাম মই এটা যিকোনো নাম ৰাখি দিছোঁ। CSC চেণ্টাৰ নাম ডাটাৱান বালিপৰা। তাৰপিছত মোৰ লোকেশ্যনটো ছিলেক্ট কৰিব লাগিব, গাঁৱত আছে নে চহৰত আছে। মই গাঁৱত আছে আন লিখিম। তাৰপিছত মোৰ পঞ্চায়ত ভৱনত আছে নেকি, মোৰ পঞ্চায়ত ভৱনত নাই, মোৰ নিজৰ চেণ্টাৰ আছে, গতিকে ন মাৰিলোঁ। তাৰপিছত মই মোৰ ষ্ট্ৰীট এড্ৰেছটো লিখি দিছোঁ। তাৰপিছত লোকেলিটি আপুনি যি আপোনাৰ লোকেলিটি হয় সেইটো টাইপ কৰিব। তাৰপিছত ষ্টেট আপোনাৰ ছিলেক্ট কৰিব। ষ্টেটৰ ছিলেক্ট কৰাৰ পাছত আপুনি আপোনাৰ ডিষ্ট্ৰিক্ট ছিলেক্ট কৰিব। ডিষ্ট্ৰিক্টৰ পাছত আপোনাৰ যিটো ব্লক হয় সেইটো ছিলেক্ট কৰিব। তাৰপিছত আপোনাৰ যি গ্ৰাম পঞ্চায়তত আহে সেই গ্ৰাম পঞ্চায়তটো ছিলেক্ট কৰিব। তাৰপিছত গাঁও ছিলেক্ট কৰিব। তাৰপিছত আপুনি পোষ্ট অফিচটো ছিলেক্ট কৰিব আৰু অট'মেটিকলি পিনক'ডটো লৈ ল'ব। তাৰপিছত আপুনি কণ্টিনিউ ক্লিক কৰিব। কণ্টিনিউ ক্লিক কৰাৰ লগে লগে আপোনাৰ বেংক একাউণ্ট দিব লাগিব। বেংক একাউণ্ট নেম দিব লাগিব। বেংক একাউণ্ট নেম দিয়াৰ পাছত আপুনি একাউণ্ট নম্বৰ দিব লাগিব। তাৰপিছত আপোনাৰ IFSC ক'ড দিব লাগিব বেংকৰ। IFSC ক'ড দিয়াৰ পিছত আপোনাৰ পান কাৰ্ডৰ নম্বৰটো দিব লাগিব। পান কাৰ্ডৰ আপুনি কপি এটা আপলোড কৰিব লাগিব। ইয়াত মই এটা চেম্পল হিচাপে এনেই মই এটা আপলোড কৰি দেখাম। ইতিমধ্যে মই এপ্লাই কৰিছোঁ আৰু মই আধাৰ কাৰ্ডৰ চেণ্টাৰ পালোঁ, গতিকে মই আপোনালোকক খালি চেম্পলটোৱে দেখাই দিম কেনেকৈ। এয়া ধৰক ইয়াত আপুনি পান কাৰ্ডটো আপলোড কৰিলে, তাৰপিছত আপুনি বেংক একাউণ্টৰ যিটো চেকবুক, চেকবুকৰ কেঞ্চেল কপি এটা আপলোড কৰি কণ্টিনিউত ক্লিক কৰিব। কণ্টিনিউ ক্লিক কৰাৰ লগে লগে আপোনাৰ ডকুমেণ্টছ আহি যাব। তাৰপিছত আপুনি আপোনাৰ যিটো আপোনাৰ দোকান খুলিব সেই দোকানৰ ভিতৰৰ আৰু বাহিৰৰ ফটো আপলোড কৰিব লাগিব। মোৰ হাতত দুটা ফটো আছে, ভিতৰৰ আৰু বাহিৰৰ, মই আপলোড কৰি দিম।
এইটো ভিতৰৰ ফটোটো ইয়াত মই আপলোড কৰিম, ইনচাইড ফটো, ঠিক আছে। তাৰপিছত ইনচাইড ফটো আপলোড হোৱাৰ লগে লগে মই আউটচাইডৰ ফটোটো আপলোড কৰিব লাগিব, গতিকে মই আউটচাইডৰ ফটোটো আপলোড কৰিম। মই আউটচাইডৰ ফটোটো আপলোড কৰিলোঁ। মনত ৰাখিব, ইনচাইড আৰু আউটচাইডৰ ফটোটো দিয়া বাঞ্ছনীয়, মেণ্ডেটৰী হয়, আপুনি আপলোড কৰিবই লাগিব, অন্যথা আপোনাৰ এপ্লিকেশ্যন ৰিজেক্ট হৈ যাব। ইয়াৰ পাছত আপুনি নেক্সট ষ্টেপত গ'লে ইনফ্ৰাষ্ট্ৰাকচাৰ পাব। ইনফ্ৰাষ্ট্ৰাকচাৰত আপুনি আপোনাৰ কেইটা কম্পিউটাৰ আছে, কেইজন আপোনাৰ এমপ্লয়ি আছে বা অপাৰেটৰ আছে, আপুনি টাইপ কৰিব লাগিব। আপোনাৰ কম্পিউটাৰ কি কি কম্পনেণ্টছ আছে, আপোনাৰ কি কি আছে, লেপ প্ৰিণ্টাৰ আছে বা আপোনাৰ স্কেনাৰ আছে, এইবিলাক সব আপুনি টিক কৰিব লাগিব, যি যি আছে আপোনাৰ। পাছত আপুনি বায়োমেট্রিক ডিভাইস আপোনাৰ আছে, যদি নাই একো প্ৰব্লেম নাই, আদাৰ ডিভাইস কিবা আছে নেকি, যদি আছে মাৰি দিব পাৰে, আপুনি টেবলেট বা স্মাৰ্টফোনটো থাকেই চবৰে। তাৰপিছত ছাৰ্ভিচেছ, আপুনি কি কি ছাৰ্ভিচ ল'ব পাৰে, আধাৰৰ এনৰলমেণ্ট মানে আধাৰ কাৰ্ডৰ ছাৰ্ভিচ বিচাৰে, NDLM মানে আপোনাৰ পান কাৰ্ডৰ ছাৰ্ভিচ বিচাৰে, ইলেকশ্যন মানে আপুনি ভোটাৰ আইডি এপ্লাই এইবিলাকৰ কাৰণে, IRCTC ৰেলৱে, তাৰপিছত আধাৰ কাৰ্ড প্ৰিণ্টিং পাছপৰ্টৰ ছাৰ্ভিচ ল'ব পাৰে, তাৰপিছত ৰেপৰ এক্সামো দিব পাৰে আপুনি, আৰু BC বেংক কৰস্পণ্ডেণ্টৰ ল'ব পাৰে, কিন্তু একো পৰা নকৰাই ভাল, ৰেপ আৰু BC নকৰিব, বাকীবিলাক এপ্লাই কৰিব পাৰে। তাৰপিছত আপোনাৰ ইণ্টাৰনেট কানেকশ্যন আছে নাই, এইটো মেণ্ডেটৰী হয়, আপুনি সদায় লিখিব লাগিব ইণ্টাৰনেট কানেকশ্যন ইয়েছ। তাৰপিছত ইণ্টাৰনেট প্ৰভাইডাৰ, আপোনাৰ যি প্ৰভাইডাৰ আছে, BSNL, জিঅ' সম্ভৱ নাই ইয়াত, তাৰপৰা ঘৰাখন যিকোনোটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি ইয়াতে যিকোনো আপোনাৰ ইমেইল আইডি বনাব লাগিব ইয়াত, ধৰক আপোনাৰ যিকোনো এটা, মই ইয়াত দি দিছোঁ জ্ঞানমতী 1999, আপোনাৰ নিজৰ মতে এটা ইমেইল আইডি ক্ৰিয়েট কৰিব লাগিব, যিটো আপোনাৰ CSC ইমেইল আইডি হ'ব, ঠিক আছে। আফটাৰ ডেট আপুনি আপোনাৰ ইমেইল আইডি ক্ৰিয়েট কৰাৰ পাছত এগ্ৰি এণ্ড ছাবমিটত ক্লিক কৰিব লাগিব। তাৰপিছত আপুনি ৰিভিউত গৈ পেলাই এবাৰ আপুনি সম্পূৰ্ণ চাই ল'ব পাৰে, আপোনাৰ এপ্লিকেশ্যনখন সম্পূৰ্ণ ঠিকে আছে নে, যদি কিবা ভুল আছে পুনৰ এডিট কৰি ল'ব পাৰে। আফটাৰ ডেট আপুনি ফাইনেল ছাবমিট কৰি দিব। ফাইনেল ছাবমিট কৰাৰ লগে লগে আপোনাৰ মোবাইলত বা আপোনাৰ ইমেইল এড্ৰেছত, যিটো ইমেইল এড্ৰেছ ইয়াত দিছিলে আধাৰ কাৰ্ডৰ লগত জড়িত ইমেইল এড্ৰেছত, এটা মেইল আহিব। সেই মেইলটো মই আপোনাক দেখুৱাইছোঁ, এয়া দেখিছে, মই 3 আগষ্টত এপ্লাই কৰিছিলোঁ, গতিকে মই ইয়াৰ মোৰ মেইল আহিছে। তাৰপিছত মই 25 আগষ্টত মোৰ কনফাৰ্মেশ্যন, যিটো CSE মোক কনফাৰ্ম দিলে যে আপোনাৰ এপ্লিকেশ্যন ছাকচেছফুলি একচেপ্ট কৰা হৈছে, 25 আগষ্টত মোক এই মেইলটো আহিলে যে মোৰ এপ্লাই হৈ গ'ল। তাৰপিছত মোৰ তাত এটা ইমেইল আইডি আৰু পাছৱৰ্ড দি পঠাইছে, সেই ইমেইল আইডি আৰু পাছৱৰ্ডটো এই লিংকটোত ক্লিক কৰি মই খুলিব লাগিব, তাত মই CSEৰ যিটো অৰিজিনেল আইডি আৰু পাছৱৰ্ড সেই মেইলটোত পাম। গতিকে বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। দেখিলে বন্ধুসকল, মই 3 আগষ্টত এপ্লাই কৰিছিলোঁ আৰু মই পালোঁ 25 আগষ্টত, গতিকে আপুনি মিনিমাম 15-30 days ৱেইট কৰিব লাগিব, তেতিয়া আপুনি CSE চেণ্টাৰটো 15-30 days ভিতৰত পাই যাব। আশা কৰোঁ বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিব নাপাৰিব, কাৰণ নেক্সট ভিডিঅ' মই বনাম CSE চেণ্টাৰ এপ্লাই কৰাৰ পাছত আপুনি আধাৰ কাৰ্ডৰ বাবে কি কৰিব লাগিব। CSE চেণ্টাৰ এপ্লাই কৰিলে আপুনি আধাৰ কাৰ্ড পাব, প্ৰচেছটো আপোনালোকে বুজি লওক। প্ৰথমতে আপুনি CSE এপ্লাই কৰিব লাগিব, CSE এপ্লাই কৰাৰ পাছত যদি আপুনি CSE ইউজাৰ আইডি আৰু পাছৱৰ্ড পাই যায়, তেতিয়াহে আপুনি আধাৰ এপ্লাই কৰিব পাৰিব। তাৰপিছত আধাৰ এপ্লাই কৰাৰ প্ৰচেছটো বেলেগ, গতিকে ষ্টেপ বাই ষ্টেপ আমি যাম। ইয়াৰ নেক্সট ষ্টেপত মই শিকাম আপুনি আধাৰ কাৰ্ড কিদৰে CSEৰ আণ্ডাৰত এপ্লাই কৰিব। গতিকে আপোনালোকে প্ৰথমতে CSE আইডিটো ক্ৰিয়েট কৰি লওক আৰু মোৰ তলত কমেণ্ট কৰি জনাব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰিব নাপাহৰিব, যাতে মই আপোনাৰ নেক্সট ভিডিঅ' বনাবলৈ অনুপ্ৰেৰণা লাভ কৰোঁ। ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।